অসমত খোপনি পুতিছে নেকি সর্বানন্দ শুনালে ডিব্ৰুগড় কপাই কি ইঙ্গিত দিলে সর্বানন্দ শুনালে দেওবাৰে গৃহজিলা ডিব্ৰুগড়ত উপস্থিত হল অসমৰ প্ৰাক্তন মুখ্যমন্ত্রী তথা কেন্দ্রীয় মন্ত্রী সর্বানন্দ শুনাল অসম আৰক্ষীৰ নিযুক্তি পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ দিনটোতেই উজনিৰ অভিকেন্দ্ৰ ডিব্ৰুগড়ত ভৰি দিলে বিজেপিৰ সংসদীয় বৰ্ডৰ সদস্য সর্বানন্দ শুনালে বিজেপিৰ সর্বোচ্চ নীতি নিৰ্ধাৰক সমিতিত অন্তৰ্ভুক্ত হোৱাৰ পাছত সর্বানন্দ শুনালৰ এয়া দ্বিতীয়টো অসম ভ্ৰমণ ইয়াৰ পূৰ্বে তেওঁ আহিছিল গুৱাহাটীলৈ কিন্তু গুৱাহাটীৰ সম্পূৰ্ণ বিপৰীত পৰিৱেশ দেখা গল ডিব্ৰুগড়ত গুৱাহাটী বিমানবন্দৰত সর্বানন্দ শুনালক সংগ দিছিল মুষ্টিমেয় কেইজনমান নেতা কৰ্মীয়ে হেঙেৰাবাৰীৰ বাজপেয়ী ভৱন অথবা উজান বজাৰৰ পদ্ম ভৱন হৈ ৰৈছিল উৰুঙা আনকি সর্বানন্দ শুনালৰ অসমত পদাৰ্পণৰ আগমুহূৰ্তত কোনো চৰকাৰী বা দলীয় কাৰ্যসূচী নোহোৱাকৈ দিল্লীলৈ উৰা মাৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু ডিব্ৰুগড়ৰ পৰিৱেশ আছিল আজি চকুত লগা হাজাৰ হাজাৰ দলীয় নেতা কৰ্মীৰ আনন্দ উল্লাস আৰু উষ্ম আদৰণিৰ মাজেৰে ডিব্ৰুগড়ত ভৰি দিলে সর্বানন্দ শুনালে শুনালক সংগ দিলে কেন্দ্রীয় মন্ত্রী ৰামেশ্বৰ তেলী অসম চৰকাৰৰ মন্ত্রী বিমল বৰা সঞ্জয় কিষাণ বিধায়ক প্ৰশান্ত ফুকন চক্ৰধৰ গগৈ আদিয়ে বিপুল আদৰণিৰ মাজেৰে ডিব্ৰুগড়ত ভৰি থোৱাৰ পাছতেই সর্বানন্দ শুনালৰ স্বভাৱসুলভ মন্তব্য দলে তেওঁৰ লগতে অসমক এটা সুযোগ দিছে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আজি ভাৰতবৰ্ষৰ উন্নয়নৰ দিশত ক্ষিপ্ৰতে আগুৱাই গৈছে আৰু বিশ্বৰ বুকুত এটা সুকীয়া আসন দখল কৰিবলৈ সক্ষম হৈছে আজি আপোনালোকে দেখিছে অসম তথা উত্তৰ পূৰ্বাঞ্চলটো ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত যিমানকেইখন চৰকাৰ আছে আটাইকেইখন চৰকাৰে অত্যন্ত আন্তৰিকতাৰে আজি ৰাইজৰ স্বাৰ্থত উন্নয়নৰ হকে কাম কৰিছে অসমতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত আজি উন্নয়নৰ ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখনে নিষ্ঠাৰে কাম কৰি গৈছে আৰু মই ভাবোঁ যে সকলোৱে আগন্তুক দিনত চৰকাৰক আন্তৰিকতাৰে সহযোগ কৰক আৰু এই মুহূৰ্তত মই পুনৰবাৰ ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ৰাষ্ট্ৰীয় সমিতিৰ বিজেপিৰ অধ্যক্ষ জে পি নেতা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ লগতে মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু ৰাষ্ট্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক সংগঠনৰ বি এল সন্তোষ ডাঙৰীয়া তেখেতসকলে আজি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক সন্মান যাচিছে আৰু দেশৰ হকে কাম কৰাৰ এটি সুযোগ প্ৰদান কৰিছে সোণোৱালক আদৰিবলৈ কৰা এই ব্যাপক আয়োজনৰ তদাৰক কৰিছিল খোদ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে বিধানসভাৰ অধিৱেশন চলি থকাৰ মাজতো সোণোৱালৰ ওচৰত উপস্থিত থাকি সঞ্জয় কিষাণ আৰু বিমল বৰাই প্ৰকাশ কৰিলে কৃতজ্ঞতা সংবাদ মাধ্যমতো সোণোৱালৰ পদাৰ্পণৰ দৃশ্য বহু সময় ধৰি সম্প্ৰচাৰ হৈ থাকিল কিন্তু আজিৰ এই অনুষ্ঠানেও যেন আকৌ মুকলিকৈ তুলি ধৰিলে কেতবোৰ প্ৰশ্ন বিজেপিৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰক সমিতি আৰু কেন্দ্ৰীয় নীতি নিৰ্ধাৰক সমিতিত অন্তৰ্ভুক্ত হোৱা সর্বানন্দ শুনোৱাল হ'ল উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী নেতা সংসদীয় বৰ্ডত স্থান লাভৰ পাছত দ্বিতীয়বাৰ শুনোৱাল অসমত উপস্থিত হ'ল যদিও এইবাৰো তেওঁৰ কাষত দেখা নগ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বুলি পৰিচিত এজনো বিধায়কক ইয়াৰ বিপৰীতে কৰ্মীসকলৰ মাজত আছিল ব্যাপক উৎসাহ এই দৃশ্যাৱলীৰ পাছতেই চৰ্চা চলিছে যে মুখ্যমন্ত্ৰীৰ আসন হেৰুওৱাৰ পাছৰে পৰা অসমত নিষ্ক্ৰিয় হৈ পৰা সর্বানন্দ শুনোৱালে আকৌ খোপনি পুতিব বিচাৰিছে অসমত সেইবাবেই আড়ম্বরপূর্ণ পদার্পণের জড়িয়ে তেওঁ উজনির নেতাকর্মীক নিজের উপস্থিতির কথা জনাই দিব বিচাৰিছে ডিব্ৰুগড় কপায় আজি তারেই ইঙ্গিত দিলে প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ শুনালে